20 জুনত ৰাভা দিবস ডিব্ৰুগড়ত অনুষ্ঠিত হ'ব কেন্দ্ৰীয় ৰাভা দিবসৰ অনুষ্ঠান দিছপুৰত সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ মন্ত্ৰী বিমল বৰাৰ সংবাদমেল ৰাভা দিবসত প্ৰদান কৰা হ'ব বিভিন্ন বঁটা পাৰ্বতী প্ৰসাদ বৰুৱা বঁটা মৃদুলা বৰুৱা চন্দ্ৰপ্ৰভা শইকীয়ানী বঁটা লীলাৱতী ওচৰে মামণি ৰৈশম গোস্বামী বঁটা ফণীন্দ্ৰ কুমাৰ দেৱ চৌধুৰী সৈয়দ আব্দুল মালিক বঁটা ছবিলাল উপাধ্যায় আহমেদ আলী বাক্সি বঁটা সৈয়দ সাদুল্লাহ গণেশ গগৈ বঁটা বংশী বৰা স্বৰ্গদেউ সৰ্বানন্দ সিংহ বঁটা হেমন্ত গোহাঁই শোণিতকোঁৱৰ গজেন্দ্ৰ বৰুৱা বঁটা ননী বৰুৱা বিষ্ণুৰাভা বঁটা চন্দ্ৰকমল বৰুৱা আৰু শাৰদী শইকীয়া কালীচৰণ ব্ৰহ্ম বঁটা আনুংলা আয়াৰ অহা 20 জুনত ডিব্ৰুগড়ৰ চৌকিডিং খেলপথাৰত অনুষ্ঠিত হ'ব বিষ্ণুৰাভা দিৱসৰ ক্ৰান্তীয় অনুষ্ঠান ৰাজ্য চৰকাৰৰ উদ্যোগত অনুষ্ঠিত হ'বলগীয়া অনুষ্ঠানত সমাজৰ বিভিন্ন ক্ষেত্ৰলৈ অনবদ্য বৰঙণি আগবঢ়োৱা বহু ব্যক্তিক দিয়া হ'ব বিভিন্ন বঁটা আজি 18 জুনত দিছপুৰত এক সংবাদমেলৰ আয়োজন কৰি উদ্যোগ আৰু সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ মন্ত্ৰী বিমল বৰাই এই তথ্য ৰাজহুৱা কৰে গীতিকবি পাৰ্বতী প্ৰসাদ বৰুৱা বঁটা আমি আগবঢ়াম অসমৰ কলা সংস্কৃতি জগতলৈ আগবঢ়োৱা বিশিষ্ট অৰিহণাৰ বাবে আমি সকলোৱে জানো অসমৰ এগৰাকী জনপ্ৰিয় অভিনেত্ৰী মৃদুলা বৰুৱা বাইদেউক ঠিক তেনেধৰণেৰে অমল প্ৰভা দাস বঁটা আমি আগবঢ়াম এগৰাকী বিশিষ্ট শিক্ষয়িত্ৰী স্ত্ৰী শিক্ষা প্ৰসাৰৰ বাবে বিশেষভাৱে অগ্ৰণী ভূমিকা লোৱা শ্ৰীযুতা ইলা বৰগোহাঁই ডাঙৰীয়ানীক মহিলাসকলক আগবঢ়োৱা হয় চন্দ্ৰপ্ৰভা শইকীয়ানী বঁটা আৰু এই চন্দ্ৰপ্ৰভা শইকীয়ানী বঁটা আমি আগবঢ়াম এগৰাকী বিশেষভাৱে গ্ৰাম্য সমাজখনৰ লগত দীৰ্ঘদিনৰ পৰা মহিলা সবলীকৰণৰ ক্ষেত্ৰত অগ্ৰণী ভূমিকা গ্ৰহণ কৰি অহা লীলাৱতী কুশ্ৰী ডাঙৰীয়ানীক গণেশ গগৈ বঁটা আৰু এই বঁটা এইবাৰ আমি আগবঢ়াম পথিততা কবি তথা গল্পকাৰ শ্ৰীযুত বংশী বৰালৈ আগবঢ়োৱা হয় শোণিতকোঁৱৰ গজেন বৰুৱা বঁটা আৰু এইবাৰ অসমৰ কলা সংস্কৃতি জগতৰ অন্যতম সন্মানেৰে উচ্চাৰিত নাম শ্ৰীযুত ননী বৰুৱাক আমি এই বঁটাৰে আমি সন্মানিত কৰিব বিচাৰিছোঁ সেইসকলক আমি বিষ্ণুৰাভা বঁটাৰে আমি সন্মানিত কৰা হয় আৰু এইবাৰ সেইকাৰণে নিজৰ সৃষ্টি আৰু কৰ্মৰ জৰিয়তে চিত্ৰৰসিক তথা কলামুদীৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হোৱা চিত্ৰশল্পৰ অক্লান্ত সাধক শ্ৰীযুত চন্দ্ৰকমল গগৈ ডাঙৰীয়াক আমি এই বিষ্ণুৰাভা বঁটা আমি আগবঢ়াম আৰু বিষ্ণুৰাভা বঁটা আৰু এগৰাকী ব্যক্তিলৈ আগবঢ়াম অসমৰ নৃত্য জগতলৈ আগবঢ়োৱা সুদীৰ্ঘ উল্লেখযোগ্য অৱদানৰ বাবে এই বিষ্ণুৰাভা দিৱস বঁটাটো প্ৰদান কৰা যায় আৰু শাৰদী শইকীয়া ডাঙৰীয়ানীক আমি এই শিতানত তেখেতক এই বঁটাৰে আমি সন্মানিত কৰিম ৰাজ্য চৰকাৰৰ উদ্যোগত অনুষ্ঠিত হ'বলগীয়া বিষ্ণুৰাভা দিৱসৰ অনুষ্ঠানত সমাজৰ বিভিন্ন ক্ষেত্ৰলৈ অনবদ্য বৰঙণি আগবঢ়োৱা ব্যক্তিসকলক বিভিন্ন বঁটাৰে সন্মানিত কৰিবলৈ গ্ৰহণ কৰা সিদ্ধান্ত শিল্পী সমাজকৰ্মী শিক্ষাবিদ আৰু কলা কুশলীসকলৰ বাবে যথেষ্ট উৎসাহজনক পদক্ষেপ হিচাপে বিবেচিত হৈছে ভিডিঅ' জাৰ্নেলিষ্ট শ্যামলৰ সহযোগত মানৱেন্দ্ৰ কুমাৰ দাস অসম লাইভ 24